নমস্কাৰ আপোনালোকে চাই আছে দি ক্ৰস কাৰেণ্ট ষ্টুডিঅত মই ঋতুমণি চেতিয়া এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো উত্তৰ প্ৰদেশ বিধানসভাৰ বৰ্ষাকালীন অধিৱেশন আৰম্ভ হোৱাৰ প্ৰাক মুহূৰ্তত সমাজবাদী দলে লৈছে বিধান ভৱনলৈ প্ৰতিবাদী যাত্ৰাৰ কাৰ্যসূচী আৰু সোমবাৰে সমাজবাদী নেতা অখিলেশ যাদৱৰ নেতৃত্বত এই প্ৰতিবাদী যাত্ৰা উলিওৱা হয় আৰু সোমবাৰৰ পৰা আৰম্ভ হৈছে ৰাজ্যখনৰ বিধানসভা অধিৱেশন আৰু এই যাত্ৰাটো কৰোঁতে আৰক্ষীয়ে বাধা প্ৰদান কৰে যাদৱ বাহিনীক এই মুহূৰ্তত জনাইছো এই গুৰুত্বপূৰ্ণ খবৰটো লক্ষ্ণৌত নিষিদ্ধ পহৰাৰ ব্যৱস্থা কৰা হৈছে শোভা যাত্ৰা কৰোঁতে আৰক্ষীয়ে বাধা প্ৰদান কৰিছে আৰু সোমবাৰে সমাজবাদী নেতা অখিলেশ যাদৱৰ নেতৃত্বত এই প্ৰতিবাদী যাত্ৰা উলিওৱা হয় সোমবাৰৰ পৰা আৰম্ভ হৈছে যিহেতু ৰাজ্যখনৰ বিধানসভা অধিৱেশন শোভাযাত্ৰাটো 100 মিটাৰমান আগবঢ়াৰ পিছতে আৰক্ষীৰ বাধাৰ সন্মুখীন হয় যোগীৰ আৰক্ষীয়ে যাবলৈ নিদিলে যাদৱ বাহিনীক তাৰ পাছতে এটা তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে শোভাযাত্ৰাটো 100 মিটাৰমান আগবঢ়াৰ পিছতে আৰক্ষীয়ে বাধা প্ৰদান কৰে যাদৱ বাহিনীক আৰু ইতিমধ্যে সমগ্ৰ লক্ষ্ণৌ চহৰত দেখিবলৈ পোৱা গৈছে কোনো যাতে অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি নহয় তাৰ বাবে নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে আৰু ৰাজ্যত যিহেতু ক্ৰমান্বয়ে বৃদ্ধি পাবলৈ ধৰিছে নিবনুৱা সমস্যা অৰ্থাৎ সমগ্ৰ দেশতে এতিয়া দাম বৃদ্ধি হৈছে প্ৰত্যেকটো সামগ্ৰীৰে পেট্ৰল ডিজেল ৰন্ধন গেছ শাক পাচলি প্ৰত্যেকটো সামগ্ৰীৰে এতিয়া দাম বৃদ্ধি পাইছে তাৰে বিৰোধিতাৰে হওক নাৰীজনিত অপৰাধ বৃদ্ধিয়ে হওক আইন শৃংখলাজনিত সমস্যা আদি প্ৰতিবাদত সমাজবাদী দলে এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিল আৰু মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে সমাজবাদীৰ এই প্ৰতিবাদী কাৰ্যসূচীক এতিয়া সমালোচনা কৰা দেখিবলৈ পোৱা গৈছে আপোনালোকে দৃশ্য দেখিবলৈ পাইছে আৰক্ষীৰে হতাহতি লাগিছে যাদৱ বাহিনীৰ সৈতে আৰু উত্তৰ প্ৰদেশ বিধানসভাৰ বৰ্ষাকালীন অধিৱেশন যিহেতু চলি আছে আৰু আৰম্ভ হোৱাৰ আগ মুহূৰ্তত সমাজবাদী দলে বিধান ভৱনলৈ প্ৰতিবাদী যাত্ৰা উলিয়াইছিল কিয়নো ৰাজ্যখনত বৃদ্ধি পাইছে এতিয়া অপৰাধজনিত ঘটনাই হওক বা দাম বৃদ্ধিয়ে হওক প্ৰতিটো সা সামগ্ৰীৰে দাম বৃদ্ধিয়ে হওক তাৰ বিৰোধিতাৰে প্ৰতিবাদ সাব্যস্ত কৰিছিল কিন্তু আৰক্ষীয়ে বাধা প্ৰদান কৰে যিহেতু সোমবাৰৰ পৰা আৰম্ভ হৈছে ৰাজ্যখনৰ বিধানসভা অধিৱেশন আৰু মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে সমাজবাদীৰ এই প্ৰতিবাদী কাৰ্যসূচীক এতিয়া সমালোচনা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে তেওঁলোকে গণতান্ত্ৰিক পন্থাৰেও প্ৰশ্ন সুধিব পাৰিলেহেঁতেন কোনো দলে যদি গণতান্ত্ৰিকভাৱে প্ৰশ্ন কৰে তেন্তে কোনো সমস্যাৰ সৃষ্টি নহয় তেওঁলোকে এই কাৰ্যসূচীৰ বাবে আগতীয়াকৈ অনুমতি ল'ব লাগিছিল আচলতে সমাজবাদী পাৰ্টিৰ পৰা আইন শৃংখলা পৰিস্থিতি আশা কৰাটো ভুল এনেদৰে এতিয়া মন্তব্য প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে যোগী আদিত্যনাথক আৰু যিহেতু উত্তৰ প্ৰদেশ বিধানসভাৰ বৰ্ষাকালীন সোমবাৰৰ পৰা আৰম্ভ হৈছে আৰু অধিৱেশনত সোমোৱাৰ পূৰ্বে এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিল যাদৱ বাহিনীয়ে কিন্তু যোগীৰ আৰক্ষীয়ে এনেদৰে বাধা প্ৰদান কৰিছে যাদৱ বাহিনীক